নমস্কাৰ, টাইম এটা দৰ্শকলৈ লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। নলবাৰী আৰক্ষীয়ে ভুলবশতঃহে আটক কৰিছিল চন্দ্ৰমোহনৰ ঘনিষ্ঠ আৰু বিজেপি নেতাক। আমি টাইম এটা দৰ্শকলৈ এই মুহূৰ্তত জনাব বিচাৰিছো যে ভুলবশতঃহে নলবাৰী আৰক্ষীৰ মহাভুল, ভুলবশত বিজেপি নেতা এছ আই কেলেংকাৰীয়ে জড়িত অভিযোগত আটক কৰিছিল আৰু চন্দ্ৰমোহন পাটোৱাৰীৰ ঘনিষ্ঠক ভুলতে কৰিছিল আটক। নলবাৰী আৰক্ষীয়ে আটক কৰিছিল চন্দ্ৰমোহন পাটোৱাৰীৰ ঘনিষ্ঠক। বঙাইগাঁৱৰ কমল হাজৰিকাৰ পৰিৱৰ্তে নলবাৰীৰ কমল হাজৰিকাক আটক কৰিছিল নলবাৰী আৰক্ষীয়ে। নিজৰ ভুল বুজিব পাৰি কিছু সময়ৰ আগতে মুকলি কৰি দিছে কমল হাজৰিকাক। কমল হাজৰিকাক আটক কৰি সোধা পোছা অব্যাহত ৰাখিছিল নলবাৰী আৰক্ষীৰ কৰ্মকাণ্ড। এতিয়া হতবাক হৈ পৰিছে সচেতন মহল। আমি পুৱাৰ ভাগতে বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ যে কমল হাজৰিকা নামৰ এজন চন্দ্ৰমোহন পাটোৱাৰীৰ ঘনিষ্ঠক এছ আই কেলেংকাৰীৰ অভিযোগত আটক কৰা হৈছে বুলি বাতৰি সম্প্ৰচাৰ কৰা হৈছিল আৰু আৰক্ষীয়ে ভুলবশতঃহে তেওঁক গ্ৰেপ্তাৰ কৰিছিল বুলি ইতিমধ্যে জানিব পৰা গৈছে। নলবাৰী আৰক্ষীয়ে ইতিমধ্যে তেওঁক মোকলাই দিছে। নলবাৰী আৰক্ষীয়ে আটক কৰি লৈ আনিছিল কমল হাজৰিকাক, কিন্তু বঙাইগাঁৱৰ কমল হাজৰিকাৰ পৰিৱৰ্তে নলবাৰীৰ কমল হাজৰিকাক আটক কৰা হৈছিল ভুলবশতঃ। আৰু নলবাৰী আৰক্ষীৰ কৰ্মকাণ্ডক এতিয়া হতবাক হৈ পৰিছে সকলো সচেতন মহল, হতবাক হৈ পৰিছে। এছ আই কেলেংকাৰী তদন্ত চলাবলৈ গৈ এতিয়া এনেধৰণে ভুলবশতঃ অন্য এজন ব্যক্তিক আটক কৰা হয় আৰু কমল হাজৰিকা নামৰ সেই ব্যক্তিগৰাকী চন্দ্ৰমোহন পাটোৱাৰীৰ ঘনিষ্ঠ বুলি পৰিচিত আৰু চন্দ্ৰমোহন পাটোৱাৰীৰ ঘনিষ্ঠ হোৱাৰ বাবে ভুলবশতঃ কমল হাজৰিকাকে গ্ৰেপ্তাৰ কৰা হৈছে বুলি জানিব পৰা গৈছে। বঙাইগাঁৱৰ কমল হাজৰিকাৰ পৰিৱৰ্তে নলবাৰীৰ কমল হাজৰিকাক আটক কৰি লৈ আনে নলবাৰী আৰক্ষীয়ে আৰু নিজৰ ভুল বুজিব পাৰি কিছু মুহূৰ্তৰ পূৰ্বে মোকলাই দিছে কমল হাজৰিকাক। কালি হঠাৎ ৰাতি 1টা বজাত আমাৰ বেলঘৰ থানা চি আই মোৰ ঘৰত উপস্থিত হয়। উপস্থিত হৈ মোক কয় যে আপুনি হেৰি হেডকোৱাৰ্টাৰত যাব লাগিব, হেডকোৱাৰ্টাৰৰ পৰা আপোনাক নিবৰ কাৰণে আমাক নিৰ্দেশ দিছে। আৰু মই যেতিয়া থানালৈকে আহিলোঁ তেখেতসকলে ক'লে যে এইটো চি আই ডি কেছ, এইটো আচলতে এছ আই কেলেংকাৰীত আপুনি জড়িত, গতিকে এছ আই কেলেংকাৰীত জড়িত কাৰণে আমি আপোনাক আনিছোঁ। তাৰপিছত গোটেই ৰাতি মোক ৰাখিলে, এটা বজাত মোক আনি 1টা বজাৰ পৰা আজি টাইমখিনি ৰাখিলে। ৰখাৰ পিছত আজি ৰাতিপুৱা হঠাৎ ক'লে যে আপুনি নহয়, এইটো একচুৱেলি মিছমেচ হৈছে, আমাৰ নামৰ সাল সলনি হৈছে, সেইকাৰণে আপুনি নহয়, এইটো বেলেগ মানুহ, বেলেগ কমল হাজৰিকা, বঙাইগাঁৱৰ কমল হাজৰিকাই হ'ব লাগিছিল, কিন্তু নলবাৰী কমল হাজৰিকা নহয়। গতিকে আমি প্ৰশাসন চৰি এই ক্ষেত্ৰত আপোনাক এতিয়া মানে প্ৰশাসনে ভুলবশতঃ উঠা বুলি কৈছে। কিন্তু এইখিনি ক্ষেত্ৰত মোৰ এটা ক'ব লগা আছে, যে আমাৰ শ্ৰদ্ধাৰ পাটৰি চাৰকো এই কেলেংকাৰীত মোৰ নামত সাঙুৰিছে। আমি তেখেত বিৰাট আমাৰ শ্ৰদ্ধাৰ, গতিকে আমি তেখেতক সাঙুৰাটো মই বিৰাটেই বেয়া পাইছোঁ, এইকাৰণে যে তেখেত এইবিলাক কোনো সংক্ৰান্তত তেওঁ জড়িত নহয় আৰু আমাকো জড়িত হ'ব কোনো কাৰণতে নিদিয়ে। আমাক সদায় কয় যে এইবিলাকৰ পৰা সদায় দূৰত থাকিবা, এইবিলাকৰ পৰা দূৰত থকা আৰু সদায় নিকা আৰু হেৰি ভাৱমূৰ্তি এটা লৈ সদায় সমাজত চলি যোৱা, তাৰপিছত ভাল হ'ব। গতিকে যিহেতু পাটৰি চৰণৰ নামটো এই ক্ষেত্ৰত আনিছে, মই সঁচাকৈ দুখ বিৰাট দুখ পাইছোঁ নিজৰ ওপৰত। আচলতে তেখেত এনেকুৱা মানুহ নহয়েই যে তেখেতৰ ইয়াত কোনো ইনভলভিং নাই, আৰু তেখেতক মোক টানা টানাটো বেলেগ কথা, কিন্তু তেখেতক টানি অনাটোত আমি সঁচাই দুঃখিত। এতিয়া মোৰ পৰৱৰ্তী পদক্ষেপ হৈছে কি, মোৰ ব্যক্তিগত জীৱনটো বেলেগ নহয়, খালি সামাজিক জীৱন যিটো, সেই সামাজিক জীৱনটোত এটা দাগ পৰাৰ কাৰণে মই সঁচাই দুঃখিত। আৰু এই ক্ষেত্ৰত মই কোনো ধৰণৰ জড়িত নহয়। মই এই ক্ষেত্ৰত মিডিয়া যোগেদিও আপোনালোকক জনাওঁ যে মোৰ কোনোবা বন্ধু বান্ধৱী থাকিব পাৰে, মোৰ বহুত সামাজিকভাৱে মোৰ বহুত বন্ধু বান্ধৱ আছে, কোনোবা এনেকুৱা লিংকত যদি জড়িত, মই কিন্তু কোনো কাৰণতে এইবিলাক লিংকত মই জড়িত নাথাকোঁ।